নমস্কাৰ বন্ধুসকল, মই কমল দাসে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ। আজি বনাব ওলাইছোঁ চন্দ্ৰকলা। আহকচোন চন্দ্ৰকলা কেনেকৈ বনায়। আৰু মোৰ ভিডিঅ'বোৰ চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু বেল আইকনটো দবাই দিব নতুন নতুন ভিডিঅ' পাব। আৰু যুগত চালে ফ'ল' কৰিব নাপাহৰিব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, চন্দ্ৰকলা বনাব লৈছোঁ। প্ৰথমে লৈছোঁ ৰিফাইন, চেনি লৈছোঁ, ময়দা লৈছোঁ, চ'ডা লৈছোঁ, ফুড কালাৰ লৈছোঁ, চুজি লৈছোঁ, নাৰিকল, ড্ৰাই ফ্ৰুট লৈছোঁ, কাজু, খিচমিচ, লগত আছে ঘি। এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমে নাৰিকলখিনি ৰুকি লৈছোঁ মিহি মিহি কৰি। এফাল লৈছোঁ নাৰিকল, কমকৈ বনাম। এতিয়া ঘি অলপ দি ভাজি লওঁ। চুজি, নাৰিকল মিক্স কৰি ভালদৰে ভাজি ল'ম। কাজু, এতিয়া চুজি 50 গ্ৰামমান দিছোঁ, বেছি দিয়া নাই, কম পৰিমাণে বনাম। এনেকৈ ভালদৰে ভাজি ল'লোঁ ৰঙা হোৱালৈকে। অলপ সময় ভাজি লোৱাৰ পিছত ড্ৰাই ফ্ৰুট দিছোঁ, কাজু দিছোঁ, খিচমিচ দিছোঁ। খিচমিচখিনিও এনেকৈ ভাজি লৈছোঁ। অলপ সময় ভজাৰ পিছত নাৰিকলখিনি দিয়া হ'ব। 1 মিনিটমান ভজাৰ পিছত এতিয়া নাৰিকলখিনি দিছোঁ। নাৰিকলখিনি অলপ সময় ভাজি লোৱা হ'ব। এনেকৈ নাৰিকল দিছোঁ। এনেকৈ ভালদৰে ভাজি ল'লোঁ 4-5 মিনিট। তাৰপিছত চেনি দিয়া হ'ব। চেনি কম পৰিমাণে দিম। এনেকৈ লৰাই আছোঁ, গেছৰ পাৱাৰটো কম মিডিয়াম কৰি। এনেকৈ ভালদৰে লৰাই, জ্বলি যাব নালাগে, ভালদৰে লৰাই থাকিব লাগে লাহে লাহে। এনেকৈ এতিয়া চেনি কম পৰিমাণে দিছোঁ, বেছি মিঠা নাখাওঁ। 2 চামুচমান দিছোঁ। এতিয়া ভালদৰে চেনিখিনি আকৌ মিলাই ল'ম। মিলাই লৈ অলপ সময় ভাজি লোৱাৰ পিছত ওলাই লোৱা হ'ব। এতিয়া ওলাই লওঁ, ঠাণ্ডা হোৱাৰ কাৰণে অলপ সময় ৰাখি দিম। 4 মিনিটমান ৰাখি দিলোঁ। এতিয়া ময়দাখিনি ৰেডি মাৰি লওঁ, মঠি লওঁ। চ'ডা দিছোঁ অলপ, ফুড কালাৰ দিছোঁ, ৰিফাইন দিছোঁ, সৰু চামুচেৰে দিছোঁ 3 চামুচ, 4 চামুচ দিয়া হৈছে সৰু চামুচ দি। এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। মিক্স কৰি লৈ আটা মঠা নিচিনাকৈ মুঠিম ভালদৰে। গৰম পানী দিছোঁ, ঠাণ্ডাও দিব পাৰে, অলপ অলপকৈ দিছোঁ। ফুড কালাৰ দিয়া হৈছে। ফুড কালাৰ দিবও পাৰে, নিদিবও পাৰে, অপশ্যনেল হয়। এতিয়া ভালদৰে মাৰি লওঁ আটাখিনি, ময়দাখিনি। 5 মিনিটমান মাৰি লোৱা হ'ব। এনেকৈ নৰমকৈ মাৰিব লাগিব, বেছি টাইট মাৰিব নালাগে, মিডিয়াম। এতিয়া 5 মিনিটৰ কাৰণে ৰাখি দিলোঁ মেৰিনেট হোৱাৰ কাৰণে। এতিয়া ময়দাখিনি চাইছোঁ ওলোৱা হৈছে, মেৰিনেট হৈছে। এতিয়া ভালদৰে মিলাই লোৱা হ'ব। এতিয়া ময়দাখিনি এটা এটাকৈ বল বনাম। ভালদৰে এনেকৈ গোল কৰি দীঘলকৈ ৰোল কৰি লৈছিলোঁ। এতিয়া এটা এটাকৈ সৰু সৰু বল বনাই লওঁ গোটেইকেইটা বনাই লোৱা হ'ল। সৰু চাইজৰ বল বনাইছোঁ। এতিয়া ৰুটি বেলা নিচিনাকৈ বেলিম, পাতলা কৰি, ডাঙৰকৈ। এনেকৈ ভালদৰে বেলি লোৱা হৈছে। ৰুটি বা পুৰি বেলা নিচিনাকৈ বেলিলেও হয়। এনেকৈ বেছি ডাঠ কৰিব নালাগে, পাতলা থাকিব লাগে। এতিয়া বেটাৰখিনি দি দিওঁ, নাৰিকল আৰু চুজিৰ মাজত দিছোঁ। চাইডে চাইডে অলপ অলপ পানী লগাই দিছোঁ। পানী লগাই এতিয়া জইন কৰি দিম। জইন কৰি ভালদৰে দবাই দিম যাতে খুলি নাযায়। এনেকৈ অলপ অলপ হেঁচি দিব লাগে। এতিয়া লেয়াৰ কৰিম। একটাৰ পৰা এটা কৰি লেয়াৰ কৰি লোৱা হ'ব গোটেইকেইটা। এনেকৈ লেয়াৰ কৰিব পাৰে। এনেকৈ লেয়াৰ কৰি ল'লোঁ ধুনীয়াকৈ। দেখিব ইমান ধুনীয়া হৈছে। এতিয়া এটা দেখাই দিছোঁ আৰু এটা বাকীকেইটাও বনাই ল'ম এনেকৈ। পুৰি বেলা নিচিনাকৈ পাতলাকৈ বেলিম। এতিয়া নাৰিকল দিছোঁ 2 চামুচ। আকৌ পানী অলপ লগাম। পানী লগোৱাৰ পিছত আকৌ ওপৰৰ পৰা ভাজ কৰি দবাই দিয়া হ'ব। খুলি নাযোৱালৈকে, খুলি নাযাব তেতিয়া ভালদৰে দবাই দিলে।
এতিয়া আকৌ লেয়াৰ কৰিছোঁ, এনেকৈ লেয়াৰ কৰি লোৱা হ'ল। এটাৰ ওপৰত এটা এনেকৈ লেয়াৰ কৰিব লাগে, এতিয়া দেখিবলৈ ধুনীয়া হয় চন্দ্ৰকলা। এনেকৈ দুখন বনোৱা হ'ল, আৰু এটা বনাই দিছোঁ। চিম্পল কাৰণে বনাই দিয়া হ'ল। এনেকৈ পানীখিনি ওপৰত দি আকৌ লেয়াৰ কৰিছোঁ। এনেকৈ গোটেই বনাই লোৱা হ'ল গোটেইকেইটা বনোৱা হ'ল। ইমান ধুনীয়া হৈছে। এনেকৈ গোটেইকেইটা বনাই লোৱা হ'ল। চাই লৈ ইমান ধুনীয়া হৈছে, তেওঁলোকে বনাই চাব এনেকৈ, বহুত ভাল হয় খাবলৈ। এতিয়া অইলখিনি দি দিলোঁ, মিডিয়াম গৰম হোৱাৰ পাছত এতিয়া চন্দ্ৰকলাকেইটা গোটেইকেইটা দিলোঁ। বেছি ঠাণ্ডা তেলত দিব নালাগে, অলপ গৰম হ'ব লাগে অইল। এতিয়া এখন এখনকৈ ফাল্টি কৰিম। এতিয়া ফুলি উঠিছে চন্দ্ৰকলা। গেছৰ পাৱাৰটো ফুল কৰি ৰাখিব লাগে, লাষ্টত মিডিয়াম কৰিব লাগে। এতিয়া ফুল পাৱাৰত পকাব লাগে, ধুনীয়াকৈ ফুলি উঠিব পুৰি নিচিনাকৈ। এখন এখনকৈ ফাল্টি কৰিব লাগে। এতিয়া পকি ৰঙা হৈছে, মিডিয়াম পাৱাৰ কৰিছোঁ, গেছৰ পাৱাৰটো কমাই দিছোঁ লাষ্ট টাইমত। এতিয়া এনেকৈ মাজে মাজে লৰাই থাকিম, পূৰা ৰঙা নোহোৱালৈকে। সম্পূৰ্ণ ৰঙা হ'লে বন্ধ কৰি দিম। ধুনীয়াকৈ ফুলি আহিছে। এতিয়া হ'বলৈ হৈছে, ধুনীয়াকৈ সিজিছে। এতিয়া চন্দ্ৰকলা ৰেডি হ'ব হৈছে। এতিয়া উলিয়াই লোৱা হ'ব, গেছটো অফ কৰি চন্দ্ৰকলা বনাই লোৱা হ'ল। ইমান ধুনীয়া হৈছে, ফুলিছে। এতিয়া চেনিখিনি বইল কৰি লওঁ, অলপ আগৰ চেনি চিৰাপ আছিলে অলপ, তাতে অলপ কমকৈ চেনি দিছোঁ, 100 গ্ৰামমান। ভালদৰে বইল কৰি ল'ম। পাতলা কৰিব লাগে, গাখীৰ অলপ দিছোঁ, চাফা হ'ব তেতিয়া। চেনিখিনি ডাঠ কৰিব নালাগে, পাতলা কৰি ৰাখিব লাগে। এতিয়া চেনিখিনি বইল হৈছে ভালদৰে, এতিয়া চাফা কৰি ল'ম, চেনিৰ পৰা লেতেৰা ময়লা ওলায়। এতিয়া অলপ ময়লাখিনি চাফা কৰি লওঁ। বেছি লেতেৰা ওলোৱা নাই, চাফা আছে অলপ। এতিয়া চাফা কৰি ল'লোঁ। এতিয়া অলপ সময় বইল হ'ব দিম ভালদৰে, চেনিখিনি বেছি ডাঠ কৰিব নালাগে। এতিয়া ৰেডি হ'ল চেনি। এতিয়া অলপ সময় 1 মিনিটমান ঠাণ্ডা হোৱাৰ পাছত চন্দ্ৰকলাকেইটা দি দিয়া হ'ব। গোটেইকেইটা দি দিছোঁ, 4টা দিম, বেছিকৈ দিলে ভাগি যাব পাৰে। 4টা দিম। এতিয়া ধুনীয়াকৈ চেনি চিৰাপ খাইছে। এতিয়া উলিয়াই লোৱা হ'ব। চেনি চিৰাপ খোৱাৰ পিছত 2-4 মিনিটমান থোৱাৰ পিছত, 3-4 মিনিট থৈছোঁ, বেছি টাইম থোৱা নাই। এতিয়া উলিয়াই লোৱা হ'ল। বাকীকেইটাও দি পেলাই উলিয়াই লৈছোঁ গোটেইকেইটা চিৰাপৰ পৰা। এতিয়া চন্দ্ৰকলা ৰেডি হ'ল, ইমান ধুনীয়া হৈছে। এনেকৈ বনাই চাব আপোনালোকে। বন্ধুসকল, চন্দ্ৰকলা বনাইছিলোঁ, এটা চাই লওঁ চেক কৰি। ইমান ধুনীয়া হৈছে, ফুলি গৈছে। এনেকৈ বনাই খাব। এতিয়া টেষ্ট কৰি ভাঙি চাওঁ। ভাঙি চাইছোঁ এটা, ইমান ধুনীয়া হৈছে। ভিতৰত নাৰিকল দিছোঁ, চুজি নাৰিকল। এতিয়া অলপ চেক কৰি চাওঁ। বঢ়িয়া হৈছে। বন্ধুসকল, ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা, আৰু লগতে বেল আইকনটো দবাই দিবা, আৰু ফেচবুকত চালে ফ'ল' কৰিব নাপাহৰিবা। আজিলৈ আহিছোঁ, বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ সকলোকে।